আমাৰ ছাত্ৰছাত্ৰীসকল জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ। আজি সপ্তম শ্ৰেণীৰ গণিতৰ এটা ভিডিঅ' লৈ আহিছোঁ। এয়া হৈছে ত্ৰিভুজ আৰু ইয়াৰ ধৰ্ম, এই অধ্যায়ৰ অন্তৰ্গত অনুশীলনী 6.2 আমি আজি তোমালোকক part-1 প্ৰথম খণ্ড দিবলৈ ওলাইছোঁ। আহা আমি এতিয়া সমস্যাসমূহ চাওঁ। প্ৰথম প্ৰশ্নটোত দুটা প্ৰশ্ন আছে। এক নম্বৰ প্ৰশ্নত খালী ঠাই পূৰোৱা ত্ৰিভুজৰ অন্তৰ্ভাগত থকা কোণবোৰক ডেচ বোলে, আমি অন্তঃকোণ বুলি কওঁ। উত্তৰ হ'বগৈ অন্তঃকোণ। ত্ৰিভুজৰ বহিৰ্ভাগত থকা কোণবোৰক বহিঃকোণ বুলি কোৱা হয়। গতিকে হ'বগৈ বহিঃকোণ। দি হ'বগৈ খালি এঠাইত ইয়াত বহিঃকোণ আহিব আৰু ইয়াতে অন্তঃকোণ আহিব। এতিয়া আমাৰ কেইটামান চিত্ৰ দিয়া আছে, সেইখিনি লৈ আহিছোঁ দুই নম্বৰ প্ৰশ্নটোলৈ। প্ৰথম চিত্ৰটো চোৱাচোন, কি দিয়া আছে যে এটা ত্ৰিভুজ আছে আৰু লগতে তাৰ এটা বাহু বৰ্ধিত কৰি আমাক সেই বৰ্ধিত কোণটো এক্স বুলি কোৱা আছে। আকৌ এই দুটা কোণ আমাক কি আছে 50°, 70°, অৰ্থাৎ এই বহিকোণটোৰ ই হৈছে দূৰৱৰ্তী অন্তঃকোণ এই দুটা। গতিকে আমি জানো যে ত্ৰিভুজৰ কি হ'ল, বহিকোণ এটা দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টিৰ সমান। গতিকে সেইফালৰ পৰা কি হ'বগৈ, এক্স যুগলটো হ'বগৈ 50° + 70°। আমি লিখিম যে ত্ৰিভুজৰ বহিকোণৰ মাপ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টিৰ সমান। আৰু সেইফালৰ পৰা হ'বগৈ 50°, 70°, 120°। গোটেই এক্সৰ মান হ'বগৈ 120°। আহা এতিয়া আমি পিছত ওলাইছোঁ। এইবাৰ বি চিত্ৰটো চোৱাচোন, ইয়াতে কি দিয়া আছে যে বহিকোণটো পিনে দিয়া আছে 100° দিয়া আছে, অন্তঃকোণ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ এটা দিয়া আছে 50°, আনটো 120°। এতিয়া আমি কি কৰিম যে x + 50 = 100° হ'বগৈ। একেই যুক্তি আগৰটোৰ দৰে, ত্ৰিভুজৰ বহিকোণ এটাৰ মাপ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টি সমান, সেইটো আৰু এইটো যোগফলটো মাপৰ সমষ্টি সেইটো হ'বগৈ। গতিকে এতিয়া কি হ'ব, x = হ'বগৈ 100°, 50 তুমি বাওঁহাতে আনা, গতিকে 50°, হ'বগৈ 50°। গতিকে x = পালোঁ আমি 50° পালোঁ। চি চিত্ৰটো চোৱাচোন, ইয়াতে কি আছে, এইটো এক্স দি আছে, এইটো 90° আছে, আৰু এতিয়া ইয়াতে এইটো যিটো আমাৰ বহি কোণ এইটো 125° দি আছে। ইয়াতো একে হ'ব, দূৰৱৰ্তী অন্তঃকোণ এই দুটা আৰু এইটো হ'ল বহিকোণ। গতিকে বহিকোণৰ মাপটো কি হ'ব, দূৰৱৰ্তী অন্তঃকোণ দুটা মাপৰ সমষ্টিৰ সমান। সেইফালৰ পৰা x + 90° যোগটো হ'বগৈ 125°, যুক্তি একে। এতিয়া কি হ'বগৈ, x = হ'বগৈ 125° - 90°, আৰু ডেট ইজ ইকুৱেল টু হ'বগৈ 35°। এবাৰ ডিত চোৱাচোন, ইয়াতে আমাৰ বহি কোণটো এইটো 120°, এই কোণটো 120° আৰু 30° দিয়া আছে। এতিয়া কি হ'বগৈ, x + 30 = 120 হ'ব, যুক্তি একে, ত্ৰিভুজৰ বহি কোণ এটাৰ মাপ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টিৰ সমান। আৰু এতিয়া আমি x-ক বাওঁফালে ৰাখোঁ, 30° পক্ষান্তৰ কৰাৰ লগে সি মাইনাছ হ'বগৈ, +30 = -30° হ'বগৈ। এতিয়া 120°- 30° যোগ হ'বগৈ 90°, গতিকে এক্সৰ মানে ইয়াতে হ'বগৈ 90°। আহা এতিয়া আমি ইটোলৈ আহিছোঁ, ই নম্বৰ চিত্ৰটোলৈ। এতিয়া ই নম্বৰ চিত্ৰত চোৱাচোন, বহিকোণটো দিয়া আছে 75°, দূৰৱৰ্তী অন্তঃকোণ দুটাৰ এটা দিছে এক্স, এটা 35°। গতিকে কি হ'বগৈ, বহিকোণটো দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টিৰ সমান। গতিকে x + 35° যোগটো 75°, ইয়াত গতিকে কি হ'বগৈ, x = হ'বগৈ 75° - 35°, ডেট ইজ ইকুৱেল টু হ'বগৈ 40°। এতিয়া আমি এফটোলৈ আহিছোঁ। এতিয়া আমি আহোঁ এফ চিত্ৰলৈ। ইয়াতে কি দিয়া আছে, এইটো দিয়া আছে 70°, এইটো x দিয়া আছে, আৰু দূৰৱৰ্তী অন্তঃকোণ চৰি বহিকোণটো দিয়া আছে 140°। গতিকে কি হ'বগৈ, ইয়াতেকে x + 70° = হ'বগৈ 140°, ত্ৰিভুজৰ বহিকোণ এটাৰ মান দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টিৰ সমান।
এটা কি হবে কই 140 ডিগ্রি মাইনাস 70 ডিগ্রি আর হবে কই 70 ডিগ্রি ঠিক আছে ছাত্র ছাত্রী সকল একটু ভিডিও জুগে তোমালোক আমি এই অনুহিলন এটোর কিছু সমস্যা সমাধান করে দিলাম পরবর্তী ভিডিওত লগ পাম আজিলৈ ধন্যবাদ।